guys, আজি আমি আহিলো নিউ ললে ভাল লাগিলে ভিডিওটো লাইক কৰিবা শেয়াৰ কৰিবা সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিবা আৰু মোৰ ভিডিওটো কেনে লাগিলে লাষ্টলৈকে জনাই দিবা আৰু মই কিনিছিলো পূজাৰ কাৰণে এইখন আৰসি হেলিকপ্টাৰ আৰু এই আৰসি হেলিকপ্টাৰখন মই কাইলৈ কিনিছিলো আৰু এই আৰসি হেলিকপ্টাৰখনৰ পাৰফৰম্যান্স কেনেকুৱা আমি ভিডিওটোত ভালকে জনাম আৰু যদি ভিডিওটো ভাল লাগিলে লাইক নকৰিও সাবস্ক্ৰাইব টু কৰি দিবা সাবস্ক্ৰাইবাৰ যদি মোৰ বেছি হৈ যায় মই আৰু উন্নতি কৰিব পাৰিম ভিডিওটো এন্ডলৈকে চাই থাকা গাইস আমি এতিয়া এখন লঞ্চ কৰিবলৈ ওলাইছো আৰু এইখন এতিয়া উৰিবলৈ পুৰা ৰেডি আপোনালোকে চাব পাৰে পুৰা ৰেডি আৰু ফুল চাৰ্জত আছে আৰু বেটাৰিও পুৰা ফুল আছে এতে 6টা বেটাৰি লাগে আপোনালোকক কৈ দিলো আৰু এইখন লৈছিলো মই টংলা পৰা এতিয়া পূজা কাৰণে তো কিবা লবই লাগিব এটা মই আৰম্ভ কৰি দিও এটা আমাৰ এইটো উৰিব চাব পাৰে প্লেনটো উৰি আছে ড্ৰোনৰ নিচিনা কাম কৰে আপোনালোকক আৰু মস্ত ভয় লাগে আসি যাব নেকি চাব পাৰে এখন কেমেৰা ওচৰত আনো আৰু এতিয়া এখন মোৰ বহুত ফেভাৰিট হয় আৰু দেখুৱাই দিম কি আপোনালোকক এইটো কেনে লাগিল আৰু এলিমেন্ট তলত উৰাম এইটো কেনে হয় এইটো কি হৈ গ'ল এইখন আপোনালোকক অলপ ওচৰৰ পৰা দেখুৱাই দিওঁ অলপ কেমেৰা ওচৰত আনক অলপ জুম কৰিব চাব পাৰে এইখন মোৰ হৈছে এইখন আৰসি হেলিকপ্টাৰ মোৰ লগৰ এজনো বোলে মানে মোৰ কেমেৰামেনো বোলে উৰাব এটা চাব পাৰে এয়া আমাৰ লগৰ এজনে সিমান উৰাব নাজানে কিন্তু লাহে লাহে ট্ৰাই কৰি আছে আৰু চাব পাৰে উৰি আছে ভালকে উৰা ভালকে বেছি ওপৰত গৈছে ভালকে মোৰ এটা ভয় লাগি আছে কি এই গাছ চাছ আছে ক'বাত লাগি না নাযায় আৰু চাব পাৰে কি বঢ়িয়া যেন পাৰিছে উৰাব এইটো ক্ৰেশ লেণ্ডিং হয় আৰু চাব পাৰে কালাৰটো পুৰা মিলিছে চাব পাৰে এইটো ইয়াৰে আৰু এইটো আৰু এতিয়া মই কেমেৰা কৰি হয়ো মই এটা হেলিকপ্টাৰ চলোৱাম চাব পাৰে মই কেমেৰা কৰিও হেলিকপ্টাৰ চলাই আছো লাহে লাহে এইটো নমাই দিম এতিয়া গাইস লাষ্ট বাৰৰ কাৰণে এই ভিডিওটো লাষ্ট বাৰ আৰু এইটো ভিডিওটো বহুত ছুটিও হৈছে কিন্তু আহাবাৰ মোৰ নেক্সট ব্লগত মই বহুত ডাঙৰ আৰু দুৰ্গা পূজাৰ ব্লগ লৈ আনিম দুৰ্গা পূজাত যাম আমাৰ হৰিচিঙাৰ দুৰ্গা পূজা বছৰে কেনেকৈ হয় আৰু আপোনালোকে পাৰে যদি ভিডিওটো লাইক কৰিবা শ্বেয়াৰ কৰি সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিবা এতিয়া অলপমান পিছত যাওক মই এতিয়া এইখন লাষ্ট বাৰৰ কাৰণে উৰাম আপোনালোকে ওচৰৰ পৰা দেখুৱাই দিছোঁ আপোনালোকে চাব পাৰে এইটো হেমন্ত বিশ্ব শৰ্মা যাই আছে ওপৰত